হেল্ল' বিয়ৰ্ছ আমি এইটো ভিডিঅ'ত আলোচনা কৰিম চিউৰ ছাকছে ষ্টেট কোচিং চেণ্টাৰে প্ৰস্তুত কৰা পৰিৱেশ বিজ্ঞানৰ প্ৰশ্নকেইটাৰ উত্তৰ সম্পৰ্কে এইটো হ'ব আমাৰ দ্বিতীয় খণ্ড প্ৰথম খণ্ড ইতিমধ্যে আমাৰ চেনেলত আপলোড দিয়া হৈছে সেইটো ভিডিঅ'ৰ লিংক আমি এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰপৰা চাই ল'ব পাৰিব চ' আহক আজিৰ প্ৰথম প্ৰশ্নটো চাওঁ বৰ্জিত ভূমিৰ ক্ষেত্ৰত এনে মাটিত সাধাৰণতে গছ গছনি তৰু উত্তীৰ্ণ আদি একো নাথাকে নিমখীয়া মাটি বালি বালিয়তীয়া মাটি পিটনি অনুপথাৰৰ অংশ আদি বৰ্জিত ভূমিৰ ভিতৰত পৰে বৰফে ডকা অঞ্চল গ্লেছিয়াৰ অঞ্চল ঝুমখেতি কৰি এৰি দিয়া অঞ্চল আদি বৰ্জিত ভূমি প্ৰাকৃতিক প্ৰক্ৰিয়াৰে সৃষ্টি হয় যদিও সম্প্ৰতি মানৱ কাৰ্যৰ দ্বাৰাও সৃষ্টি হয় ইয়াৰ পৰা শুদ্ধ বিকল্পটমি বাছি উলিয়াব লাগে গতিকে ওপৰত যিকেইটা কাৰণ উল্লেখ কৰিছে গোটেইকেইটা কাৰণত আপোনাৰ বৰ্জিত ভূমিৰ সৃষ্টি হ'ব পাৰে গতিকে গোটেইকেইটা যিটো অপশ্যনত আছে সেইটোৱেই হ'ব আমাৰ কাৰেক্ট অপশ্যন গতিকে সেইটো আমাৰ ক'ত আছে অপশ্যন চিত আছে গতিকে অপশ্যন চি হ'ব আমাৰ কাৰেক্ট পৰৱৰ্তী প্ৰশ্ন বায়ৰ কাৰ্বন ডাই অক্সাইড আৰু হাইড্ৰকাৰ্বনে মানৱ শৰীৰত কেনেধৰণৰ ক্ষতি কৰিব পাৰে অপশ্যন সময় নধৰণৰ মানসিক চাপ ছালৰ বেমাৰ ডিঙিৰ আৰু চকুৰ ক্ষতিসাধন অপশ্যন ডি হৈছে কেঞ্চাৰ বেমাৰ গতিকে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব কেঞ্চাৰ বেমাৰ যিহেতু কাৰ্বন ডাই অক্সাইড আৰু হাইড্ৰ কাৰ্বনৰ কথা কৈছে বিনা চাহে খেতি কৰা কাৰ্যই মাটিৰ উপৰি ভাগৰ কোনো ধৰণৰ খহন নহয় এনেদৰে খেতি কৰা পদ্ধতিক কি বুলি জনা যায় ইয়াতে দিছে আপোনাৰ অপশ্যনত সংৰক্ষণাত্মক খেতি কৰা টেৰাছ পদ্ধতি এলি ক্ৰপিং কণ্টোৰ পদ্ধতি ইয়াৰ কাৰেক্টৰ অপশ্যন হ'ব আপোনাৰ অপশ্যন এ সং সংৰক্ষণাত্মক খেতি কৰা পৰৱৰ্তী প্ৰশ্ন চাওক পৰিস্থিতি তন্ত্ৰৰ পৌষ্টিক চক্ৰৰ পুষ্টিৰ প্ৰদান আধাৰবোৰ জৈৱ আৰু অজৈৱ উপাদানৰ জৰিয়তে চক্ৰাকাৰে চলি থকা প্ৰক্ৰিয়াটো হ'ল জৈৱ মিত্তিকা ভূৰা খানিক চক্ৰ জৈৱ ভোৰা খানিক চক্ৰ পৰিস্থিতি অনুক্ৰম ইয়াৰ কাৰেক্ট অপশ্যন কোনটো হ'ব ইয়াৰ কাৰেক্ট অপশ্যন হ'ব আপোনাৰ অপশ্যন চি জৈৱ বুঢ়া খানিক চক্ৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি নেশ্যনেল বোৰ্ড ফৰ ৱাইল্ড লাইফ ৱাইল্ড লাইফৰ অধ্যক্ষ কোন পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ৰ কেন্দ্ৰীয় মন্ত্ৰী গৃহমন্ত্ৰী ৰাজ্যিক বনমন্ত্ৰী প্ৰধানমন্ত্ৰী ইয়াৰ মাজৰ কোনজন হৈছে আপোনাৰ নেশ্যনেল বোৰ্ড ফৰ ৱাইল্ড লাইফৰ অধ্যক্ষ ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ প্ৰধানমন্ত্ৰী যিহেতু আপোনাৰ নেশ্যনেল ব'ৰ্ডৰ কথা কৈছে গতিকে ইয়াৰ অধ্যক্ষ হ'ব আপোনাৰ প্ৰধানমন্ত্ৰী পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান চি পি চি বিৰ সম্পূৰ্ণ গঠন মানে ফুল ফৰ্ম কৰিব ক'ব লাগে আমি তো এইটো ডাইৰেক্ট আপুনি মনত ৰাখিব চেণ্ট্ৰেল পলুচন কণ্ট্ৰ'ল ব'ৰ্ড এই নম্বৰ হ'ব ইয়াৰ কাৰেক্ট অপশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু পৰিৱেশৰ প্ৰতি সজাগতা বৃদ্ধিৰ বাবে তলৰ কোনটো প্ৰতিযোগিতাৰ আয়োজন কৰা হয় বন মহোৎসৱ পৰিৱেশিক প্ৰদৰ্শনী পৰিৱেশ দিৱস উদযাপন গ্ৰীণ অলিম্পিয়াক এইটো হ'ব আপোনাৰ অপশ্যন ডি কাৰেক্ট গ্ৰীণ অলিম্পিয়াক পৰৱৰ্তী প্ৰশ্ন চাওক প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰত তলৰ কোনটো ক্ৰম শুদ্ধ শুদ্ধটো আমি ইয়াৰ পৰা বাছি উলিয়াব লাগে গতিকে এইটো পোনে পোনে মনত ৰখাৰ চেষ্টা কৰাটো বেষ্ট হ'ব সেইটো হ'ব আপোনাৰ অপশ্যন বি ৰিকভাৰী ৰিলিফ ৰিহেবিটেশ্যন ৰিকনষ্ট্ৰাকশ্যন এইটো হ'ব আপোনাৰ শুদ্ধক্ৰম কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য নহয় নহয় বুলি কৈছে গণতান্ত্ৰিক সমাজতান্ত্ৰিক যুক্তৰাষ্ট্ৰ তিনিওটা আপোনাৰ বৈশিষ্ট্য কিন্তু ৰাষ্ট্ৰপতিয় এইটো কোনো ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য নহয় গতিকে অপশ্যন ডি হ'ল ইয়াতে কাৰেক্ট অপশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ তলত উল্লেখ কৰা কোনকেইটা নিম্ন প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে পৰিৱেশদ্বনত অন্তৰ্ভুক্ত কৰা হয় অপশ্যন সমূনাধৰণৰ বিজ্ঞান আৰু প্ৰযুক্তিৰ আধাৰত বিষয়ভিত্তিক আলোচনা পৰীক্ষাগাৰত অভ্যাস আৰু পৰীক্ষণ বিষয়ভিত্তিক আৰু ব্যৱহাৰিক কৰ্মৰ অন্তৰ্ভুক্ত আৰু এটা হৈছে আপোনাৰ স্বচ্ছতা ইয়াৰ কাৰেক অপশ্যন কোনটো হ'ব মানে শুদ্ধ বিকল্পটো বাছি উলিয়াব লাগে আমি ইয়াৰ পৰা ইয়াৰ শুদ্ধ বিকল্পটো হ'ব আপোনাৰ অপশ্যন বি তিনি আৰু চাৰি অৰ্থাৎ বিষয়ভিত্তিক আৰু ব্যৱহাৰিক কৰ্মৰ অন্তৰ্ভুক্ত আৰু এটা হ'ব আপোনাৰ স্বচ্ছতা কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স পৰিৱেশ অধ্যয়ন শিক্ষণৰ উদ্দেশ্য নহয় প্ৰাকৃতিক আৰু সামাজিক পৰিৱেশৰ প্ৰতি সজাগ সজাগ কৰা সংজ্ঞানাত্মক আৰু মনোদৈহিক কৌশল উন্নতিকৰণৰ বাবে ছাত্ৰ ছাত্ৰীক উদ্ভাৱনীমূলক কামত নিয়োগ কৰা কেৱল মাত্ৰ পৰিৱেশৰ বিভিন্ন ধাৰণৰ সংজ্ঞা দিয়া পৰিৱেশৰ সঠিক তথ্য তথ্যবোৰ নিৰীক্ষণৰ জৰিয়তে আদান প্ৰদান কৰা যিহেতু ইয়াতে নহয় বুলি কৈছে গতিকে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব আপোনাৰ অপশ্যন চি পৰিৱেশৰ প্ৰাকৃতিক আৰু সমাজ সাংস্কৃতিক প্ৰক্ৰিয়াৰ উদাহৰণ হ'ল নিৰ্বণনীকৰণ স্বীকাৰ কৰা বায়ু প্ৰদূষণ ওপৰৰ আটাইকেইটা ইয়াৰ কাৰেক্ট অপশ্যন হ'ব আপোনাৰ ওপৰৰ আটাইকেইটা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট দূৰ সংবেদী প্ৰযুক্তি কোনটো ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় আপুনি অপশ্যন কেইটা যদি পৰি চাই চাব ইয়াৰ কাৰেক্ট অপশ্যন হয় আপোনাৰ ওপৰৰ আটাইকেইটা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন পৰিস্থিতি তন্ত্ৰবোৰে পৰিৱেশ গঠন কৰে জীৱিয় আৰু সামাজিক উপাদানে পৰিৱেশ গঠন কৰে সামাজিক আৰু প্ৰাকৃতিক দৌবিধ উপাদানে পৰিৱেশ গঠনত সহায় কৰে ওপৰত উল্লেখ কৰা বিকল্পসমূহৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিওৱা গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব পাৰে সেইটো আমি বাছি উলিয়াব লাগে তো চাওক কোনটো হ'ব পাৰে তো চাওক এইবোৰ এনেকৈ দিছে যদি আমি অলপ চিন্তা কৰোঁ তেনেহ'লে আমি দেখিবলৈ পাম অপশ্যন চি হ'ব কাৰেক্ট অৰ্থাৎ অপশ্যন নম্বৰ থ্ৰী সামাজিক আৰু প্ৰাকৃতিক দ্ৰবিদ উপাদানে পৰিৱেশ গঠনত সহায় কৰে কিন্তু এক আৰু দুই অশুদ্ধ আপুনি এনে এনেকৈ যদি চাই থাকিব যে এইটো শুদ্ধ তেওঁলোকে পৰিৱেশ বিজ্ঞানৰ এইকেইটা প্ৰশ্ন খুব ডাঙৰ ডাঙৰ প্ৰশ্ন দিছে যাৰ কাৰণে আমি কিছু চুমু চমু কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ চাব গোলকীয় উত্তাপ বৃদ্ধি ৰোধ কৰাৰ উপায় জনসংখ্যা বৃদ্ধি ৰোধ কৰা বিজুলী উপাদানৰ বাবে আণৱিক শক্তিৰ প্ৰয়োগ কৰা মিমেন গেছ চৰি মিথেন গেছ সংগ্ৰহ কৰি জ্বলানী ৰূপত ব্যৱহাৰৰ প্ৰচলন কৰা শক্তিৰ ব্যৱহাৰৰ ব্যৱহাৰ সুনিশ্চিত কৰা পুনৰ ব্যৱহাৰ কৰিব পৰা শক্তিৰ ব্যৱহাৰৰ প্ৰচলন কৰা কৃষি পদ্ধতি সলাই টিকি থকা পদ্ধতিৰ অৱলম্বন কৰা ইয়াৰ পৰা শুদ্ধ বিকল্পটো বাছি উলিয়াব লাগে গতিকে আমি প্ৰশ্ন শুদ্ধ বিকল্পবোৰ বাছি উলিওৱাতে আমি কিছু চিন্তা কৰিবলগীয়া হৈছে যিহেতু প্ৰশ্নকেইটা খুবেই ডাঙৰ ডাঙৰ প্ৰশ্ন দিছে তো ইয়াৰ শুদ্ধ বিকল্পটো আমি অলপ চিন্তা কৰি চাব লাগিব যে এইটো যদি আমি চিন্তা কৰি চাওঁ অপশ্যন ডি হয় আমাৰ কাৰেক্ট অৰ্থাৎ গোটেইকেইটাই হয় এক দুই তিনি চাৰি পাঁচ আৰু ছয় ত' যিয়ে নহওক আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিম পৰিৱেশ বিজ্ঞানৰ গোটেইকেইটা প্ৰশ্ন আমি আপোনালোকলৈ আগবঢ়ালোঁ ইয়াৰ পিছত আমি সম্ভৱ হ'লে মেথামেটিক্স আৰু ইংৰাজীত প্ৰশ্নকেইটা আগবঢ়াম ইতিমধ্যেই আমি এছা এছামিছৰ প্ৰশ্নকেইটা আগবঢ়াইছোঁ আৰু চি টিভিৰ প্ৰশ্নকেইটাও আগবঢ়াইছোঁ আমাৰ চেনেলত সেইবোৰ ভিডিঅ' আছে আপোনালোকে সেইবোৰ ভিডিঅ' বিচাৰে যদি চাব পাৰে ত' যিয়ে নহওক আজিলৈকে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ